আজি গৈ আছোঁ নলবাৰী ৰাসলৈ। আজি হৈছে 11 তাৰিখ। তো মই আজি 4-5 দিনমান আগত যিখন নাটক কৰিলোঁ ৰঙীয়া প্ৰকৃতি সংঘৰ পৰা, তাৰে মাজত আমি 2-4 জনে লগ হৈ নলবাৰী ৰাসলৈ বুলি ওলাইছোঁ আজি। চাওঁ কি চাওঁ, কেনেকুৱাকৈ ঘূৰোঁ, কি খাওঁ, গোটেইখিনি আপোনালোকক দেখুৱাম। আপোনালোকে চাই যাব ভিডিঅ'টো। মোৰ বিশ্বাস ভিডিঅ'টো চাই আপোনালোকে নিশ্চয় ভাল পাব, কাৰণ আপোনালোকে মোৰ চেনেলত ব্লগ বিচাৰি থাকে আৰু মই ব্লগ তেনেকুৱাকৈ কৰা নহয়। যিহেতু আজি ৰাসলৈ যাব ওলাইছোঁ, এটা ব্লগ বনাম বুলি ভাবিছোঁ। ঘৰৰ পৰা আৰম্ভ কৰিছোঁ, চাই যাওক ভিডিঅ'টো। প্ৰথমতে মই উঠিম চাগে গাড়ীত। চুৱেটাৰ আনিছোঁ, চুৱেটাৰ পিন্ধা নাই, অলপ পিছত পিন্ধিম। এয়া চুৱেটাৰ, অলপ পিছত পিন্ধিম। মন কৰক কেইজনলৈ, মোক ইয়াতে 1 ঘণ্টা ৰখাইছে। গৰম নে? ক্ষীৰ আছে। গৰম দিব না, এটা এইটো ঠাণ্ডা হৈছে। গৰমটো
আমি ৰাগ ঘূৰি ঘূৰি ক'তো একো খোৱা নহ'ল আমি নলবাৰী পাইকাৰকুছিত হীৰামণি ৰেষ্টুৰেণ্টত সোমাইছোঁ চাওঁ কি খাওঁ আপোনালোকক দেখুৱাম এতিয়া মই খাম ৰোল আমি খালোঁ এতিয়া ঘৰমুৱা হৈছোঁ আৰু 15-20 মিনিটৰ পিছত ঘৰ পাই যাম তো ব্লগটো ইয়াতে সামৰিছোঁ আশা কৰোঁ ভিডিঅ'টো চাই আপোনালোকে ভাল পালে যদি ভাল পালে লাইক কমেণ্ট শ্বেয়াৰ কৰিব নাপাহৰিব পুনৰ লগ পাম আন এটি নতুন ভিডিঅ'ৰ সৈতে আজিলৈ আহিছোঁ ধন্যবাদ